আজি মই কেলা ভিডিও নবনা বুলি ভাবছিলো, ভালেই মহপাত থাকি ভিডিও তাৰমানে বনাবই লাগা হ'ল। মই সোনকালে বাগাৰ দিছিলো, মই টুপনিও লাগি আছিল, দিনটো কাম কৰি আছিলো, কেলা মহপাত থাকি আঠুৰ ভিতৰত মহ সোমাই আছে। আৰে কেলা খাব লগা আছে, দেহাতৰ পৰা খাই নাথাকি খাই কিনে তোৰ নামনি পেটত খাই লৈ ঘূমে থাক, মই ঘূমে থাকোঁ। কেলা কাণ খানৰ ওচৰত কেলা কুং কুঙে থাকে, কুং কুঙে থাকে ভাল, কেলা কাণ খানৰ ওচৰত কুং কুঙে মোৰ নামনি পেট, যি খাব লগা আছে মোৰ পৰা খায়ে লওঁ, ক'ব লগা একো নাই, খাই কিনে তৌ বিন্দাছ কোনোবা এটা এই মহৰীয় কোনো এটাত কোনোবা এটাত সোমাই থাক, ময়ো এটা বিন্দাছ টোপনি মাৰি থাকোঁ। কিন্তু নাই, এই কাণ খানৰ ওচৰত কুং কুঙেই থাকিব, কুং কুঙেই থাকিব, কাণৰ ওচৰত কুং কুঙে থাকিলে কাৰ বাল টোপনি আহিব, কাৰো নাহে। এই মহগিলাও সেই বেকা পথেৰে সমাজৰ লগত নচলে, সিহঁতেও তাৰমানে বেকা পথে দিয়ে গৈছে। আৰু মানুহগিলাও সেই আমাৰ আজিকালি বেকা পথে দি যায়, সমাজখনো আজিকালি চিধা পথে দি নাযায়, বেকা পথে দি যায়। আজিৰ ভিডিঅ'টো অলপ প্ৰেক্টিকেল লাইফৰ অলপ বেলেগ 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 ধৰণৰ টোপনি পাই উঠি ঘুমে দিলে মহে, সেইকাৰণে অলপ বেলেগ প্ৰেক্টিকেল লাইফৰ ধুনীয়া একদম জবৰদস্ত ভিডিঅ' লৈ আহিছোঁ। দে আৰু সাৰি পালোঁ যাতে, মহৰ কামাৰত সাৰি পালোঁ যাতে, আৰু ভিডিঅ'টো নবনাওঁ বুলি ভাবিছিলোঁ, বনাই দিওঁ বেলেগ ভিডিঅ' বাৰু, যিহেতু মই প্ৰেক্টিকেল লাইফৰ ভিডিঅ'গিলাক কৰোঁ, আজিও প্ৰেক্টিকেল লাইফৰ ভিডিঅ'ই কৰোঁ। এই দুনিয়াত না, এই দুনিয়াত চিধা হৈ লাভ নাই, এই দুনিয়াখন সমাজখন একদম লেতেৰা সমাজ, গতিকে বেকা বেকিকৈ যাব লাগিব। আপুনি চিধা মানুহ হয় আপুনি এই দুনিয়াত একো কৰিব নোৱাৰে। চাবচোন এটা সৰু উদাহৰণ এটা দিওঁ, সেইটো কথা আপুনি ভাবি চাব, একবাৰ নিজৰ মনেদি মাথাইদি মাথাত সোমাই কথাটো চাবি, প্ৰেক্টিকেল লাইফৰ ভিডিঅ' দিওঁ। যিহেতু পঢ়ি শুনি ভাল ভদ্ৰভাৱে নম্ৰভাৱে পঢ়ি শুনি কি ঘণ্টাডাল হয় মানুহ, কচোন ডাঙৰ পোষা এটা পাৱে, আই এছ অফিচাৰ কিবা এটা হয়, আল হয় বাল হয় বা ডাঙৰ কিবা পোষা এটা পাৱে, কিন্তু মূৰ্খ কিছুমান মানুহ চুলি খোৱা গৈছে নেকি, নপঢ়া নুশুনা মানুহ আছে কিছুমান, নপঢ়া নুশুনা মানুহগিলা কি কৰে, এম এল এ হয় একদম ডাঙৰ ডাঙৰ, সিহঁতে দেশখন চলাব, সিহঁতেই চব কৰে। গতিকে এই দুনিয়াত আপুনি যদি চিধাভাৱে ভালভাৱে চলি আছে, তেতিয়াহ'লে আপোনাৰ জীৱনত উন্নতি কোনোদিন নহয়, আপোনাৰ এই দুনিয়াৰ লগত চলবেক লাগি হ'লে আপুনি বেকাকে চলিব লাগিব। গতিকে মই প্ৰেক্টিকেল লাইফৰ কথা কওঁ, যিহেতু আপুনিও চিধাভাৱে আপুনি কেতিয়াও নচলিব, এই সমাজখনেই বেকা হৈ গৈছে, গতিকে এই সমাজৰ লগত চলবেক লাগি হ'লে, এই পৰিস্থিতিৰ লগত চলিব লগা হ'লে আপুনিও বেকাকে যাবই লাগিব। আপুনি বক্ৰপথ সহজ পথত আপুনি ধন আদায় কৰিবই লাগিব, শুদ্ধ পথত ধন আদায় কৰিব গ'লে, শুদ্ধ পথত কাম এটা কৰিব গ'লে, ভালকৈ মনে জানি কিবা এটা ভগৱানক সেৱা কৰি যদি কাম কৰিব যায়, আপোনাৰ কেতিয়াও ছাকচেছ নহয়, সফল নহয়। ঠিক তেনেদৰে পঢ়ি শুনি ভাল চাকৰি এটা কৰি যিমান সম্পত্তি ঘটি নহয়, কিন্তু নপঢ়া নুশুনে এইট পাছ টেন পাছ টুৱেলভ পাছ কৰি এম এল এ হোৱা মানুহটোৱে তাতকৈ বহুত বেছি গুণে সম্পত্তি কৰিব, বহুত বেছি গুণে হেৰি কৰিব। কাৰণ তেওঁ আপোনাৰ দৰে ভদ্ৰ হৈ একদম বঢ়িয়া বাবু হৈ স্কুলত যাই কিনে ভালকৈ পঢ়া শুনে কৰা নাই, সেইকাৰণে তেওঁ বক্ৰ পথ মানে কি সমাজখনৰ লগত চলবেক লাগি হ'লে বেলেগ পথ, এই উল্টা পথটো ল'ব লাগিব না, সেই এম এল এ মিনিষ্টাৰ ডাঙৰ ডাঙৰ সেইগিলাখান বেছিভাগ ক'ৰবাত দুই এটাহে পঢ়া শুনে মানুহ, বাকীগিলা নপঢ়া নুশুনে অলাগত্য ভালকৈ জানে নহয় কেনেকুৱা আমাৰ ভাৰতৰ এই কেনেকুৱা কি হেৰি মন্ত্ৰী বিধায়কগিলাখান কেনেকুৱা, গতিকে সিহঁতে সেই বক্ৰপথটো লৈছে আৰু পঢ়ি শুনি বৰাবাবু হৈ ধুনীয়াকৈ একদম স্কুলত যাওঁ ছোৱালীকেইটাই সিহঁতৰ তলত আছে কাম কৰি আছে। গতিকে এই সমাজৰ লগত চলবেক লাগি হ'লে মাথাটো আগতে খটাব লাগিব, গতিকে পঢ়া শুনা বাদ দিব দিয়া নাই, মই পঢ়িও থাক কিন্তু মাথাটো সহজ পথে দি পঢ়ি শুনি মই ভালকৈ চাকৰি এটা কৰিম, অমুক কৰিম তমুক কৰিম, সেই মনোবৃত্তি লৈ সেই মাথা সুমে লৈ কিনে আপুনি জীৱনত এই সফল হ'ব নোৱাৰে, জীৱনত একো উন্নতি কৰিব নোৱাৰে। আপুনি কিমান ডাঙৰ চাকৰি কৰোঁ, পঢ়ি শুনি কিমান টকা দৰমহা পাব আপুনি, এক লাখ টকা দুই লাখ টকা, কিন্তু মন্ত্ৰী এটাই এম এল এ এটাই এনেকৈ দিলে এক কোটি, এনেকৈ দুইবাৰ দিলে দুই কোটি, এনেকৈ তিনিবাৰ দিলে তিনি কোটি। সেইকাৰণে কৈছোঁ আপোনালোকে বক্ৰপথত যাবলৈ অলপ অলপ, সমাজখনো যিহেতু বক্ৰ বেয়া পথে দি গৈছে, গতিকে আপোনালোকেও লাহে লাহে বেয়া ৰাস্তাইদি যাবক লাগি চেষ্টা কৰক, তেতিয়া আপুনি জীৱনত সফল হ'ব পাৰিব। সফল হোৱাৰ মূল মন্ত্ৰ হৈছে এইবিলাক, এইবিলাক কথা যদি আপোনালোকে যদি মাথাটোত সোমাই নলয়, তেতিয়াহ'লে আপুনি ভাল মানুহ হৈ ভদ্ৰ মানুহ হৈ আপুনি জীৱনটো কষ্টৰে অতিবাহিত কৰিব লাগিব। মই প্ৰেক্টিকেল লাইফৰ কথা কওঁ, খোলাখুলিৰ কথা কওঁ, ডাইৰেক্ট ডাইৰেক্ট চিধাই চিধি কথা কওঁ, এই ৰাতি ভিডিঅ' বনাই আছোঁ, ঘূমি উঠি কিনে ভিডিঅ' বনাই আছোঁ, কাৰণ প্ৰেক্টিকেল লাইফৰ কথা কোৱাত ভয় নকৰোঁ, চিধা চিধি ডাইৰেক্ট ডাইৰেক্ট কথা কৈছোঁ। যদি ভিডিঅ'টো ভাল লাগিছে লাইক এটা কৰি দিয়ক, লাইকটো কৰিবই না, মোৰ বহু ন মোক জানে নহয়, অলপ আজি ৰাতি খাই দিছোঁ সেইকাৰণে অলপ বেছি ভালকৈ বুক পেপাৰ নাই কথাবিলাক। যদি ভিডিঅ'টো ভাল লাগিছে লাইক এটা কৰি দিয়ক, প্ৰতিদিনে এনেধৰণৰ প্ৰেক্টিকেল লাইফৰ ভিডিঅ'বিলাক পাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু চাইডত থকা ঘণ্টা মণ্টপটো দবাই দিয়ক। তেতিয়াহ'লে এতিয়া কি কৰোঁ, তেতিয়াহ'লে তুমি ভিতৰত সোমাই যাওঁ, লাইকটো অফ কৰি দিয়ক, অফ কৰি দিলোঁ, এতিয়া বিছনাত সোমাই দিলোঁ, বাই বাই, আকৌ এটা অন্য প্ৰেক্টিকেল লাইফৰ ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই, লাইট বন্ধ কৰি দিলোঁ আৰু।